হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ' হৈছে মানে আপোনালোকে যদি 2022-2023 বৰ্ষৰ চৰকাৰী টয়লেটৰ এপ্লাই কৰিছিলে অনলাইন অথবা অফলাইন, তেন্তে আপোনালোকে যদি এতিয়াও কিস্তিসমূহ পোৱা নাই, তেন্তে আপোনালোকৰ 2024 বৰ্ষত এটা আপডেট আহিছে, মানে আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ এটা চাৰ্টিফিকেট মানে বনাব লাগে। সেই চাৰ্টিফিকেটটো বনাই যদি তেন্তে আপোনালোকে সেই কিস্তিসমূহ লাভ কৰিব পাৰিব। আপোনালোকে সেই চাৰ্টিফিকেটটো কেনেকৈ বনাব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাত ছাৰ্চ বাৰত ছাৰ্চ কৰিব স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আছে স্বচ্ছ ভাৰত মিছন, আপোনালোকে সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েল ছাইটলৈ আহি যাব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচৰ ছাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত এটা স্কেনাৰ চাব পাৰিছে স্বচ্ছতা প্লেচ বুলি, এই স্কেনাৰটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, তাৰপিছত তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত চাব টেক প্লেচ বুলি অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ নামত প্ৰথমে কি দিয়ে, শ্ৰী কুমাৰী ডক্টৰ মাষ্টাৰ যি দিয়ে সেইটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। অন্যথা আপোনালোকে যদি এইসমূহ নিদিয়ে তেন্তে আপোনালোকে আদাৰ বুলি অপশ্যনটো আছে যে এই অপশ্যনটোত মানে আপোনালোকে ছিলেক্ট কৰি ল'ব। এই অপশ্যনটো ছিলেক্ট কৰাৰ পিছত প্ৰথমে আপোনালোকৰ এই বক্সটোত আপোনালোকৰ নামটো টাইপ কৰি দিব, তাৰপিছত আপোনালোকৰ জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব, মেল ফিমেল যিটো হয় সেইটো ছিলেক্ট কৰি দিব, তাৰপিছত আপোনালোকৰ জন্মতিথিটো ডেট অফ বাৰ্থটো ইয়াত টাইপ কৰি দিব, তাৰপিছত আপোনালোকে পিনক'ডটো টাইপ কৰি দিব এৰিয়াৰ, তাৰপিছত আপোনালোকৰ ষ্টেটটো নামটো টাইপ কৰি দিব, আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো টাইপ কৰি দিব, আপোনাৰ ইমেইলটো প্ৰয়োজন নাই ইয়াত, ষ্টাৰ মাৰ্ক দিয়া নাই, তাৰপিছত আপোনাৰ যোনটো এপ্লাই কৰাৰ মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো ইয়াত টাইপ কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত বক্সটো চাব হৈছে, এই বক্সটো টিক লগাই আপোনালোকে এই প্ৰচিড ফৰ লেংগুৱেজ ছেলেক্ট আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই বক্সটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইংলিছ বা হিন্দী যোনটো হয় সেইটো ছিলেক্ট কৰি আপোনালোকে আপোনালোকে ৰিড প্লেচ আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনটো মোবাইলত ৰেজিষ্টাৰ কৰিছিলে সেই মোবাইলত এটা অ'টিপি আহিব, আপোনালোকে অ'টিপিটো কপি কৰি ল'ব বা লিখি ল'ব। তাৰপিছত আপোনালোকে যে ইয়াত চাব পাৰিছে লিখাকেইটা আহি আছে, সেই লিখাকেইটা মানে আপোনালোকৰ চাৰ্টিফিকেটৰ বিষয়ে আহিছে। এই চাৰ্টিফিকেটটো কি হয় বা কি কামৰ কাৰণে আপোনালোকে নিজে অলপ পইচা হয়, মই ভিডিঅ'টো ডাঙৰ নকৰোঁ সেইবাবে মই নপঢ়োঁ, বা আপোনালোকৰ কাৰণে মই নেক্সট এটা ভিডিঅ' আপোনালোকে তাৰ ওপৰত বনাই আপোনালোকে মই কৈ দিম। তাৰপিছত আপোনালোকে এই লিখাকেইটা কমপ্লিট হ'ব লাগিব, তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰিব। এই লিখাকেইটা কমপ্লিট হোৱাৰ পিছত আপোনালোকে ইয়াত চাব পাৰে এটা অপশ্যন আহি যাব প্লেচ আই প্লেচ বুলি, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপুনি যোনটো অ'টিপি ৰাখিছিলে সেই অ'টিপিটো এই বক্সত ফিল কৰি আপোনালোকে জাষ্ট আপোনালোকে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে চাৰ্টিফিকেটখন ডাউনলোড হৈ আহি গ'ল। আৰু আপোনালোকে যদি এই চাৰ্টিফিকেটখন নবনায় তেন্তে আপোনালোকে কিস্তিসমূহ লাভ কৰিব নোৱাৰিব, সেইবাবে আপোনালোকে এই চাৰ্টিফিকেটখন এতিয়াই বনাই ল'ব। আৰু আপোনালোকে যদি এই চাৰ্টিফিকেটখন ডাউনলোড কৰিব খোজে তেন্তে আপোনালোকে চাব পাৰে পিন ডাউনলোড চাৰ্টিফিকেট আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত ডাউনলোড হৈ গ'ল, অপেন অপশ্যনটোত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰে। আৰু যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।